নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ অৰ্থাৎ আপোনালোকক আজি মই জনাম যে অহাকালি এক মে' অৰ্থাৎ শ্ৰমিক দিৱস বৃহস্পতিবাৰ কাইলৈৰ পৰা আমাৰ দেশজুৰি কিছু নতুন পৰিৱৰ্তন প্ৰযোজ্য হ'বলৈ গৈ আছে আৰু এই প্ৰযোজ্য হ'ব লগা পৰিৱৰ্তনে এতিয়া সাধাৰণ মানুহৰ জনজীৱনত প্ৰত্যক্ষভাৱে প্ৰভাৱ পেলাব আৰু বেংক একাউণ্ট এ টি এম লেনদেন আদি আন বহু নিয়মত এতিয়া পৰিৱৰ্তন হ'বলৈ গৈ আছে গতিকে এই পৰিৱৰ্তনে সাধাৰণ মানুহৰ জীৱনত প্ৰত্যক্ষ প্ৰভাৱ যিহেতু পেলাব গতিকে একমেৰ পৰা নতুন কি নিয়ম অৰ্থাৎ মে' মাহটো সকলোৰে বাবে বিশেষ হ'বলৈ গৈ আছে আচলতে এই মাহত এনে বহু পৰিৱৰ্তন হ'ব যিয়ে আপোনাৰ জেপত প্ৰত্যক্ষ প্ৰভাৱ পেলাব ৰেলৱেৰ টিকেট বুকিঙৰ পৰা আৰম্ভ কৰি এ টি এমৰ পৰা ধন উলিওৱাৰ চাৰ্জলৈকে এতিয়া একমেত বহুত ডাঙৰ পৰিৱৰ্তন হ'ব গতিকে এক মে'ৰ পৰা কি পৰিৱৰ্তন হ'ব আচলতে সম্পূৰ্ণ আপোনালোকক আজি ষ্টেপ বাই ষ্টেপ এ টু জেড জনাম আপোনালোকে যদি ভিডিঅ'টো আধাতে এৰি যায় তেন্তে কিন্তু আপোনালোকে একো বুজি নাপাব গতিকে ভিডিঅ'টো শেষলৈকে চাব কিবা এটা লাভ হ'ব এম বিখিনি খৰচ কৰি যিহেতু ভিডিঅ'টো চাই আছে আপোনালোকৰ লাভালাভটো ময়ো বিচাৰোঁ গতিকে আহক আৰম্ভ কৰিছোঁ আজিৰে ভিডিঅ'টো এতিয়া চাব দুহেজাৰ পঁচিছ চনৰ এক মে'ৰ পৰা ৰিজাৰ্ভ বেংকৰ নতুন নিয়ম কাৰ্যকৰী কৰা হ'ব কাইলৈৰ পৰা যদি আপুনি এ টি এমত জমা বা চেক বেলেঞ্চৰ পৰা নগদ ধন উলিয়ায় তেন্তে এই নতুন নিয়মবোৰ আপুনি জানিব লাগিব দৰাচলতে এক মে'ৰ পৰা যদি সংশ্লিষ্ট বেংকে নিৰ্ধাৰণ কৰি দিয়া বিনামূলীয়া সীমা অতিক্ৰম কৰে বা ট্ৰেঞ্জেকশ্যন আপুনি বেছিকৈ কৰে চাৰি পাঁচটাৰ তেন্তে প্ৰতিটো এ টি এম লেনদেনত আপুনি অতিৰিক্ত চাৰ্জ দিব লাগিব নগদ ধন উলিওৱাৰ মাচুল প্ৰতিটো লেনদেনত আগতে আছিল সোতৰ টকা আৰু বৰ্তমান সময়ত আপুনি ঊনৈছ টকা দিব লাগিব ঊনৈছ টকা অৰ্থাৎ দুটকা বৃদ্ধি কৰা হৈছে বেলেঞ্চ চেক মাচুল এতিয়া প্ৰতিটো লেনদেনত ছয় টকাৰ পৰা আপোনাৰ সাত টকালৈ বৃদ্ধি কৰা হৈছে আৰু ৰেলৱত যদি আপুনি ভ্ৰমণ কৰে বা ট্ৰেইনত যদি আপুনি ভ্ৰমণ কৰি থাকে তেন্তে নেক্সট এটা নিয়ম আছে সলনি হৈছে ট্ৰেইনত ভ্ৰমণ কৰা যাত্ৰীসকলৰ বাবে খুবেই গুৰুত্বপূৰ্ণ দুহেজাৰ পঁচিছ চনৰ এক মে'ৰ পৰা অৰ্থাৎ অহাকালিৰ পৰা ৰে'লৰ টিকট বুকিং প্ৰক্ৰিয়াত ডাঙৰ পৰিৱৰ্তন আহিব ৰে'লৰ নতুন নিয়মৰ ফলত টিকট বুকিং ভাড়া ৰিফাণ্ড প্ৰক্ৰিয়া আদিত আপোনাৰ প্ৰভাৱ পৰিব এক মে'ৰ পৰা ৱেইটিং টিকট শ্লিপাৰ বা এ চি ডাবণ্য কৰা নহ'ব ৱেটিং টিকটত কেৱল সাধাৰণ ডাবাতহে আপুনি যাত্ৰা কৰিব পাৰিব এ চিত বহি যাব নোৱাৰিব যদি এ চিটো টিকট কাটে আগতীয়াকৈ সংৰক্ষণৰ সময়সীমা এশ বিশ দিনৰ পৰা ষাঠি দিনলৈ হ্ৰাস কৰা হৈছে মে' মাহৰ পৰা ৰে'লৱে তিনিটা বৃহৎ চাৰ্জু বৃদ্ধি কৰিব পাৰে আপোনালোকে এই কথাখিনি মনত ৰাখিব যিখিনিয়ে ট্ৰেইনত বেছিভাগ যাত্ৰা কৰি থাকে নেক্সট আহে গেছ চিলিণ্ডাৰৰ মূল্য এইটো মই কোৱাৰ প্ৰয়োজন নাই গেছ চিলিণ্ডাৰৰ মূল্য আপোনালোকৰ প্ৰতি মাহৰ প্ৰথম দিনাই মানে সলনি হয় এনে পৰিস্থিতিত এইবাৰো দুই হাজাৰ পঁচিছ চনৰ এক মেট গেছ চিলিণ্ডাৰৰ দাম কম বা বেছি হ'ব পাৰে চিলিণ্ডাৰৰ দাম বৃদ্ধি পালে সাধাৰণ মানুহৰ পকেটত প্ৰত্যক্ষ প্ৰভাৱ পৰে আপোনালোক সকলোৱে জানে মোৰ দৰে মানুহৰো পকেটত প্ৰভাৱ পৰে আপোনাৰ দৰে মানুহৰো পকেটত প্ৰভাৱ পৰে যিহেতু আমাৰ এই চেনেলটোত মানে মধ্যবৃত্ত শ্ৰেণীৰ লোক বেছি আছে তাৰপিছত এফ ডি ৰেট দুহেজাৰ পঁচিছ চনৰ এক মে'ৰ পৰা এফ ডি আৰু চেভিংছ একাউণ্টৰ নিয়মত কিছু গুৰুত্বপূৰ্ণ পৰিৱৰ্তন হ'ব পাৰে এই পৰিৱৰ্তনসমূহৰ ভিতৰত সোঁতৰ হাৰো অন্তৰ্ভুক্ত হ'ব পাৰে আপোনালোকৰ আৰ বি আইৰ নিৰ্দেশ অনুসৰি বৰ্তমান এফ ডি আৰু ছেভিংছ একাউণ্টৰ সোঁতৰ হাৰ স্পষ্ট হোৱা নাই যদিও বৰ্তমান এ টি এমৰ পৰা ধন উলিওৱাৰ চাঁচ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে আপোনালোকক মই অলৰেডি জনালোঁৱেই এই কথাটো এঘাৰখন ৰাজ্যত আৰ আৰ বি এছৰ মাৰ্জিন দুহেজাৰ পঁচিছ চনৰ এক মে'ৰ পৰা এক ৰাজ্য এক আৰ আৰ বি ৰ অধীনত দেশৰ এঘাৰখন ৰাজ্যত আঞ্চলিক গ্ৰাম্য বেংক অৰ্থাৎ আৰ আৰ বি একত্ৰিকৰণ আঁচনিৰ ৰূপায়ণ কৰিব পাৰিব বুলিও কোৱা হৈছে আৰু ইয়াৰ উদ্দেশ্য হৈছে কাৰ্যকৰী দক্ষতা বৃদ্ধি আৰু খৰচ হ্ৰাস কৰা বুজি পাইছেনে আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবচোন এঘাৰখন ৰাজ্য কি কি মই আপোনালোকক জনাই গৈছোঁ অন্ধ্ৰপ্ৰদেশ উত্তৰ প্ৰদেশ পশ্চিমবংগ বিহাৰ গুজৰাট জম্মু কাশ্মীৰ কৰ্ণাটক মধ্য প্ৰদেশ মহাৰাষ্ট্ৰ উৰিষ্যা ৰাজস্থান আৰু এই যিখিনি তথ্য সাধাৰণ তথ্যৰ ওপৰত ভিত্তি কৰি মানে এইটো প্ৰস্তুত কৰা হৈছে ভিডিঅ'টো গতিকে আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে চাই জনাব এইকেইটাই আছিল সলনি হ'ব লগা নিয়ম যদি আপুনি নেজানে নিশ্চয় জানিব পাৰিলে যদি ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে ফেচবুকত চাই থকাখিনিয়ে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব লগতে আমাৰ পেজখন ফ'ল' কৰি ৰাখিব আৰু আপোনালোকক এটাই অনুৰোধ যাতে এই ভিডিঅ'টো শ্বেয়াৰ কৰি আপুনি আপোনাৰ বন্ধু বান্ধৱীসকলক উপকৃত কৰে গতিকে মই মিথুৱে পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই সদায় লৈ আনো বিদায় মাগিছোঁ ধন্যবাদ জয় অসম